students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami eta khub important technique hikibole goi asu juntu technique or dwara ami ki korim jun bilak ami fragments banao DNA fragments je banaisilo ami last class ot hey fragments bilak ami ki korim separate korim hey fragments bilak jun bilak amar important fragments amak lagibo hey fragments bilak separate korim I think tumaloke buja nai moi bujabole chesta korisu so aji ami eta technique pohim technique to naam hol gel electrophoresis এই ক্লাসটো তোমালোকে যদি চাই আছা ডাইৰেক্টলি জেল ইলেক্ট্ৰোফৰেচিছ হলে আহিছা তেতিয়া তোমালোকে হয়তো ৰিলেট কৰিবলৈ কষ্ট পাবা প্লিজ আগৰ ক্লাসটো চাই লবা বিকজ আগৰ ক্লাসটোৰ লগত এই ক্লাসটোৰ লিংক আমি আগৰ ক্লাসটোত কি পঢ়িছিলো ৰেষ্ট্ৰিকশন এনজাইমৰ বিষয়ে পঢ়িছিলো হয়নে আৰই ৰেষ্ট্ৰিকশন এনজাইমৰ বিষয়ে পঢ়িছিলো আৰু ৰেষ্ট্ৰিকশন এনজাইমত আমি কি পাইছিলো যে কিছুমান এনেকুৱা ধৰণৰ এনজাইমছ আছে যোনবিলাক এনজাইমছ আমি ইউজ কৰো আমাৰ ডিএনএ বিলাক কাটিবলৈ কাৰণে For example, this is a DNA. For example, this is a DNA. Ji kono DNA ho pare. For example, edal dal junaki porwar DNA, okay? Aru junaki porwar ki kore? Junaki porwar light mara gene to light mara protein eta banai, hoy na? Ei light mara protein to karone eta gene thakibo of course. For example, this is the gene. Jun to gene neki amar light mara protein to banao pare. লাইট ওলা প্ৰটিনটো বনা হয় এতিয়া আমাৰ ইন্টারেস্ট হল এই জিনটোৰ ওপৰত তেতিয়া আমি কি কৰিম এই জিনটো কাটি পেলাই উলিয়াব লাগিব এই ডাঙৰ ডিএনএ ডালৰ পৰা আমাৰ ইন্টারেস্টেড ডিজায়াৰ্ড ডিএনএ ডিজায়াৰ্ড পিস অফ ডিএনএ বা ডিজায়াৰ্ড জিনটো আমি উলিয়াব লাগে আমি কেনেকৈ উলিয়াম আমি কৰিম প্ৰথমতে কাটিং সো এই ডিএনএ ডাল আমি কাটিং কৰিম যাতে আমাৰ আমি জিনটো পাই যাওঁ তো কাটিং কৰিবলৈ কি কৰিব লাগিব আমি ৰেষ্ট্ৰিকশন এনজাইমছ বিলাক ইউজ কৰিম restriction enzymes bilak use korim okay the restriction enzyme bilak korile ki hobo katibo yat aru restriction enzyme bilak use kora mane etuye no hoy je amar dna piece tu usor the katibo enoka no hoy ei restriction enzyme e sinipua belek recognition sequence bilak ekhini jaga okol na thaki yato thakibo pare হয়নে তেৰে কি হ'ব এই ৰেষ্ট্ৰিকশন এনজাইমটো ইয়াটো টুকুৰা কাটিব হয় নহয় আৰু যদি বেলেগ জেগাত আছে ফৰ এক্সাম্পল এই ডিএনটো এনেকুৱা আছিল ইয়াটো ধৰিলো ৰেষ্ট্ৰিকশন এনজাইমটো চিনি পোৱা টুকুৰা কিছুমান আছে পিস অফ সিকোয়েন্স ইয়াটো আছে তেৰে কি কৰিব এই ৰেষ্ট্ৰিকশন এনজাইমটো ইয়াটো কাটিব অফ কোৰ্স এইখিনটো কাটিব আমাৰ ডিএনএ পিসটো ওচৰটো কাটিছে আমাৰ যোনখিনি পিস লাগে যোনখিনি জিনটো লাগে সেই জিনৰ পিসটো ওচৰটো কাটিছে প্লাস বেলেগ জায়গা যত সেই ৰেষ্ট্ৰিকশন এনজাইমে ৰিকগনিশন সিকোয়েন্স পাব নিজৰ স্পেসিফিক তত ডিএনএ ডাল কাটি দিব তেতিয়া কাটিলে কি হ'ব ইয়াৰ পৰা বহুতো বেলেগ ফ্ৰেগমেন্টছ বনিব ফৰ এক্সাম্পল ইয়াৰ পৰা এইটো এটা ফ্ৰেগমেন্টছ বনিলে এইটো এটা ফ্ৰেগমেন্টছ বনিলে আমাৰ জিনটো ওচৰত থকা কাটিং সাইটটোৰ এটা ফ্ৰেগমেন্ট বনিলে ফৰ এক্সাম্পল এই আমাৰ জিনটো এনেকুৱা আছিল এইখিনতে এটা ফ্ৰেগমেন্টছ বনিছে ইয়েস তাৰপিছত এইটোৰ পৰা এইটো ফ্ৰেগমেন্টছ বনিলে এইটো ফ্ৰেগমেন্টছ তো সোৱা আমি কিমান বেলেগ ফ্ৰেগমেন্টছ পালো yes or no কিন্তু আমাক লাগে কোনটো ফ্ৰেগমেন্টছ which is important for us আমাৰ desired piece of DNA বা desired gene to কোনটো আমাৰ desired gene to হল এটো we want this piece only তো এতিয়াটো আমি ইমান গাল যে পিস হ'ব সেই পিসৰ পৰা আমি নিজৰ ফ্ৰেগমেন্টটো সেপাৰেট কৰিব না লাগিব নাই আমাৰ কাৰণে আমাৰ বেলেগ এক্সপেৰিমেন্ট যোনবিলাক আমি কৰিম এটা ৰিকম্বিনেন্ট ডিএনএ টেকনলজিৰ কাৰণে হেতুৰ কাৰণে আমাক এই পিসটোহে লাগে বাকিবিলাক পিস লাগে নেকি these are not important for us now তো কি কৰিম আমি এই আমাৰ পিস অফ ডিএনএ টু হেতু কেনেকৈ উলিয়াম আমি through this technique called gel electrophoresis so আমাৰ recombinant DNA technology আমি ভালকে আয়ত্ত কৰিবলৈ আমি এই টেকনিকটোৰ বিষয়ে বহুত ইম্পৰ্টেন্ট আমি টেকনিকটোৰ বিষয়ে জানিব লাগিব so let's dive in details about gel electrophoresis concept clear আমি কিয় পঢ়িব লগিয়া হৈছে because to separate out our desired piece of DNA তো এটো কেনেকৈ কৰা হয় সোৱা ইয়াৰ বেসিক ব্যাকগ্ৰাউণ্ড এটা দিলম এই আমাৰ যে ডিএনএ বিলাক থাকে whatever DNA we are getting এই ডিএনএ বিলাক কি হয় ডিএনএ বিলাক হয় নিগেটিভলি চাৰ্জড তোমালোকে সবে জানা আমি যেটা জেনেটিক্স পঢ়ি আছিলো মলিকুলাৰ বায়োলজি পঢ়ি আছিলো তেতিয়া আমি জানো যে ডিএনএ ইজ নিগেটিভলি চাৰ্জড why কোনবা যদি কোৱেশ্চন উঠে কিয় কাৰণ ডিএনএত কি থাকে যোনবিলাক নিউক্লিওটাইড থাকে হয়নে যোনবিলাক নিউক্লিওটাইড থাকে নিউক্লিওটাইডৰ এই ফসফেট গ্ৰুপ এটা থাকে এই যিমান বিলাক নিউক্লিওটাইড আছে এই নিউক্লিওটাইডত যোনটো 5' এন্ড
মানে 5 প্ৰাইম এণ্ড সেই 5 প্ৰাইম এণ্ডত ফসফেট লাগি থাকে আৰু ফসফেটবিলাক কি PO4 নেগেটিভ তো এই নেগেটিভ চাৰ্জটোৰ কাৰণে ওভাৰঅল আমাৰ DNA যোনটো চাৰ্জ আছে সেই DNA চাৰ্জটো কি নেগেটিভ চাৰ্জ মই বুজি পাইছো যে বহুতৰ কাৰণে এটো ডিটেইলছ হৈ যাব কিন্তু ডিটেইলছবিলাক এতিয়া যদি অলপ অলপকে বুজি যোৱা তেতিয়া তোমালোকৰ কাৰণে বস্তুটো কনসেপ্টটো বুজিবলৈ সহজ হৈ যায় সেইকাৰণে মই ইমান তোমালোকক ডেফটত বুজাবলৈ চেষ্টা কৰিছো এতিয়াৰ পৰাই যাতে তোমালোকে লাহে লাহে বস্তুবিলাক আয়ত্ত কৰিবলৈ সহজ হয় ফৰ দা হায়াৰ ক্লাसेছ এজ ওয়েল ঠিক আছে সো এটো হল প্ৰিন্সিপালটো কি DNA বিলাক নেগেটিভলি চাৰ্জড থাকে আৰু এই নেগেটিভ চাৰ্জটো আমি ইউজ কৰি পেলাই DNA খিনি সেপাৰেট কৰিবলৈ ট্রাই কৰিম কেনেকৈ ট্রাই কৰিম সোৱা যদি আমি নেগেটিভ চাৰ্জবিলাক এসাইডে ৰাখো আৰু পজিটিভ চাৰ্জ এটা বেলেগ সাইডে বনাও ফৰ উইথ কাৰেন্টেদি আমি পজিটিভ আৰু নেগেটিভ সাইডে আমি আমাৰ DNA বিলাক থৈ দিও তেতিয়া কি হ'ব যেতিয়া কাৰেন্ট চলাই দিম নেগেটিভৰ পৰা পজিটিভলে ইলেক্ট্ৰনছ বিলাক মুভ হ'ব নাই আমি জানো ইলেক্ট্ৰনছ বিলাক মুভ হয় আৰু ইলেক্ট্ৰনছৰ লগতে আমাৰ যোনবিলাক নেগেটিভলি চাৰ্জ DNA সেইখিনিও লাহে লাহে নেগেটিভৰ পৰা পজিটিভলে মুভ হোৱা ষ্টাৰ্ট কৰিব আৰু এই মুভমেন্টত কোনে ডিটাৰমাইন কৰিব যে কোনখিনি ফ্ৰেগমেন্টছ আগত যাব কোনখিনি ফ্ৰেগমেন্টছ পিছত যাব যোনবিলাক স্মলাৰ ফ্ৰেগমেন্টছ ফৰ এক্সাম্পল সৰু যোনবিলাক DNA টুকুৰা হেহেতে পুৰা স্পিডত যাব পাৰিব কাৰণ হেতৰ সাইজ কম হয়নে হেতৰ চাৰ্জটো কম আছে আৰু হেতৰ সাইজটো কম সৰু weight কম তো এটা কি কৰিব ফটাফট যাব পাৰিব দৌৰিব পাৰিব নেগেটিভৰ পৰা পজিটিভলে কিন্তু যোনবিলাক পেটলা ডাঙৰ ফ্ৰেগমেন্টছ আছে DNA হেহেত কি হ'ব পিছপিনে ৰখি যাব তো লাৰ্জাৰ ফ্ৰেগমেন্টছ বিলাক পিছপিনে ৰখি যাব আৰু আমাৰ যোনবিলাক স্মলাৰ ফ্ৰেগমেন্টছ সৰু বিলাক সেইবিলাক কি হ'ব পুৰা ফটাফট সেই যোনখন আমাৰ জেলখন আছে সেই কাৰণে নাম পৰিছে জেল সেই জেলখনৰ মাজেৰে ফটাফট যাব পাৰিব গমছলা তো এটো হল প্ৰিন্সিপাল বিহাইন্ড জেল ইলেক্ট্ৰোফৰেচিছ যে জেল ইলেক্ট্ৰোফৰেচিছে বেসড অন DNA সাইজ DNA বিলাক সেপাৰেট কৰিব তো কি হ'ব আমি বহুত বিলাক ফ্ৰেগমেন্টছ যোনবিলাক আছিল সেইবিলাক ফ্ৰেগমেন্টছ সাইজ হিচাপে বিভক্ত হৈ গল না কাৰণ সৰু ফ্ৰেগমেন্টছ বিলাক আমি কি কোড পাম সৰু ফ্ৰেগমেন্টছ বিলাক পাম আমি একদম উপৰ সাইডে আৰু ডাঙৰ ফ্ৰেগমেন্টছ বিলাক পাম আমি তল সাইডে হয়নে সো ইয়াৰ ওপৰত বেস কৰি আমি যদি আমাৰ জিনটোৰ সাইজটো জানো এতিয়া কেনেকৈ জানো এবিলা বেলেগ টেকনিক আছে এতিয়া তোমালোকে ইমান ডিটেইলছত নালাগে যে আমি জিনৰ সাইজটো আমাৰ যোনটো ফৰ এক্সাম্পল এই লাইট মাৰা জিনটো সাইজটো আমি অলৰেডি জানো এবিলা DNA লাইব্ৰেৰীত আমাৰ জিন লাইব্ৰেৰীত থাকে আমাৰ সাইজবিলাক থাকে কোনটো জিনৰ কোনটো সাইজ সেইটো আমি জানো তো সেই সাইজ মতে আমি এই আমাৰ DNA টো যোনটো ডিজায়াৰ্ড DNA আছিল সেইটো আমি পিক কৰিব পাৰো উলিয়াই লব পাৰো এই জেলখনৰ পৰা সো ওভাৰঅল কনসেপ্টটো হেতুৱে এতিয়া মই গুটে ওভাৰঅলটো দিলো তোমালোকক এতিয়া বস্তুখিনি আগবাঢ়ো সো প্ৰথমতে আমি ডেফিনেশনটো চাই লওঁ সংজ্ঞাটো চাই লওঁ সো জেল ইলেক্ট্ৰোফৰেচিছটো কিয় ইউজ কৰা হয় সেপাৰেশন এণ্ড আইসোলেশন অফ DNA ফ্ৰেগমেন্টছ লাষ্ট ক্লাছত আমি যে ৰেষ্ট্ৰিকশন এনজাইম দি DNA খিনি কাট কৰিলো ফ্ৰেগমেন্টছ পালো সেই ফ্ৰেগমেন্টছ খিনি সেপাৰেট কৰিবলৈ প্লাস আইসোলেট কৰিবলৈ এই টেকনিকটো ইউজ কৰা হয় so the cutting of DNA by restriction endonuclease results in the fragments of DNA yes we got it we have seen it in the last class jone last class to soa nai please ever last class to follow কৰি লবা তেতিয়া ৰিলেট কৰিবলৈ সহজ হ'ব তোমালোকৰ so these fragments can be separated by a technique known as gel electrophoresis simple তোমালোকৰ এটা মই ফিগাৰ দেখুৱাম সোৱা আমি কি কৰো এই DNA যোনবিলাক ওয়েল এটা জেল নামটো কি মই তোমালোকক কইলো নামটো কি আসলে টেকনিকটো নামটো হল জেল ইলেক্ট্ৰোফৰেচিছ নামটোতে আমাৰ অৰ্থটো লুকাই এটা জেল এখন জেল থাকিব এই জেলখন কিহেৰে বনাইছে এগেৰোজেৰে বনাইছে এই এগেৰোজটো কোৰ পৰা পোৱা হৈছে কিছুমান সিউইড আমাৰ সাগৰত কিছুমান এনেকুৱা মানে গছগছনি আছে এনেকুৱা কিছুমান উদ্ভিদ আছে যৰ পৰা এই এগাৰোজখিনি এক্সট্ৰাক্ট কৰা হৈছে আৰু এই এগাৰোজখিনি কি কৰো এগাৰোজখিনি আমি পানীত মিহলাই পেলাই পানী বা বেলেগ বাফাৰ সিস্টেমত মিহলাই পেলাই আমি এনেকুৱা এখন জেল বনাও জেল মানে কি জেল মানে হল তোমালোকৰ ধৰি লোৱা আমি যে জেলি খাও এই জেলি নিচিনা একদম থুপথুপিয়া এখন প্লেট জেল প্লেট তো এই জেলখন বনালো ধুনিয়াকে এখন ধৰি লোৱা জেল প্লেট হয়নে এনেকুৱা জেল এখন বনালো মজাকে এই জেলখনত কি কৰো আমি সৰু গাত কিছুমান বনাই দিও এনেকুৱা গাত কিছুমান বনাই দিও
যেতিয়া জেলখন বনাওঁ তেতিয়া এই গাঁত কিছুমান বনাই দিওঁ এই গাঁতত আমি যোনবিলাক DNA ফ্ৰেগমেণ্টছ এতিয়া অলৰেডি লাষ্ট এক্সপেৰিমেণ্টৰ পৰা কৰিছিলোঁ সেই DNA বিলাক ইয়াত গাঁতত দি দিওঁ গাঁতত দি কি কৰোঁ গাঁতত দি পেলাই কি কৰোঁ মানে এটা নৰ্মেল গাঁত নহয় তোমালোকে যদি ৰিয়েল কেতিয়াবা লেবত যোৱা চাইণ্টিফিক লেবত তেতিয়া তোমালোকে দেখিবা এনেকুৱা তোমালোকক পাৰিলে মই দেখুৱাই দিম এটা ভিডিঅ' সৰু সুৰাকৈ দেখুৱাই দিম তাতে তোমালোকৰ বস্তুখিনি ক্লিয়াৰ হৈছে তো কি হয় আমি DNA-খিনি ইয়াত এই গাঁতবিলাকক দি দিওঁ আৰু কি কৰোঁ এই জেলখন এটা কাৰেণ্ট সোৰ্সত লগাই দিওঁ কাৰেণ্টত লগাই দিওঁ আৰু সেই কাৰণে নাম আহিছে ইলেক্ট্ৰফৰেচিছ ইলেক্ট্ৰ মানে কি ইলেক্ট্ৰিকৰ লগত ৰিলেটেড বস্তু এটা ইলেক্ট্ৰফৰেচিছ তো এইটো কি কৰোঁ এই বস্তুটো কাৰেণ্টত লগাই দিওঁ আৰু এপিনে কি আছে নিগেটিভ আছে কাৰণ নিগেটিভ সাইডে আমি কিয় DNA খিনি ৰাখিছো বিকজ DNA ইজ অলসো এ নিগেটিভলি চাৰ্জ তো নিগেটিভ সাইডে ৰাখিছো আৰু পজিটিভ চাৰ্জ নিগেটিভটো কি নিগেটিভক আমি কি বুলি কওঁ নিগেটিভক আমি কওঁ কেথড বুলি আৰু পজিটিভ চাৰ্জ পজিটিভ সাইডটো আমি কি বুলি কওঁ এনড বুলি এটো কেনেকে মনত ৰাখিবা যাৰ A গ্ৰেড আহে কি এটা পজিটিভ সাইন হয়নে আৰু যাৰ C গ্ৰেড আহে মানে বেয়া মানটো সো তাৰ মানে হেৰিখিনি নিগেটিভ হয়নে ইমান ভাল নহয় পঢ়াত হেতু নিগেটিভ এটা কথা সো যাৰ A আহে কি লৰাটো ভাল পজিটিভ সাইড হি পজিটিভ এটা লৰা সো তেনেকে তোমালোকে এটো কনসেপ্টটো মনত ৰাখিবা যে এনড মানে পজিটিভ টাৰ্মিনাল কেথড মানে হল নিগেটিভ টাৰ্মিনাল এটা কি হৈছে যেতিয়া আমি এই বস্তুটো কাৰেণ্টত লগাই দিম আমি কাৰেণ্টত লগাই দিম তেতিয়া কি হ'ব কাৰেণ্ট পাস্ট ইলেক্ট্ৰনছ কি হ'ব নেগেটিভৰ পৰা পজিটিভলৈ মুভ হ'ব আৰু এই বস্তুটোৰ লগতে আমাৰ DNA খিনি মুভ হ'ব সোৱা DNA ফ্ৰেগমেন্টছ বিলাক মুভ হৈছে আৰু সোৱা লাৰ্জাৰ ফ্ৰেগমেন্টছ বিলাক যোনবিলাক লাৰ্জাৰ ডাঙৰ ফ্ৰেগমেন্টছ আছে হেহেত পিছপিনে ৰখি যাব লগিয়া হৈছে কিয় কাৰণ এই যোনখন জেল আছে জেলখনত সৰু প'ৰ্স কিছুমান আছে এইবিলাক ভিতৰ যদি সোৱা তুমি এলোকে ডিটেইলছত এইবিলাক হল প'ৰ্স ফুটা কিছুমান থাকে এই ফুটাইদি কি কৰিব যদি জালি টাইপ আৰু জেলখন জালি টাইপ এনেকুৱা জালি টাইপ এইখন জল জালি আছে এই জালি দি সৰু ফ্ৰেগমেন্টছ বিলাক ফৰাফৰ পাৰ হ'ব পাৰিব ইয়েস তো সোৱা সৰু স্মলেষ্ট ফ্ৰেগমেন্টছ বিলাক একদম ফৰাফৰ পাৰ হৈছে টুৱাৰ্ডছ দা পজিটিভ সাইড ইয়েস কাৰণ নিগেটিভ বা পজিটিভলৈ বস্তুখিনি এট্ৰাক্ট হৈছে মানে DNA যোনবিলাক নিগেটিভলি চাৰ্জ আছে হেঁতে পজিটিভ চাৰ্জ হলে পজিটিভ সাইডলৈ এট্ৰাক্ট হৈছে ইয়েস সো ফৰাফৰ পাৰ হৈ যাব কিন্তু যোনবিলাক ঢেপেলা ডাঙৰ হেঁতে পাৰ হ'ব পাৰিব না এই সৰু ফুটাবিলাক যদি বিন্ধাবিলাক যদি পাৰ হওঁতে হেঁতৰ টাইম লাগিব সো হেঁতে পিছপিনে ৰখি যাব সো এই জেল এই বস্তুটো এই এক্সপেৰিমেন্টটো যদি আমি এই টেকনিকটো এৰাউণ্ড 30 to 45 মিনিটছ ৰান কৰোঁ তেতিয়া আমি এই প্ৰসেসটো এন্ডত আমি বহুতবিলাক ফ্ৰেগমেন্টছ পাম যোনবিলাক বেলেগ জায়গাত ৰখি থাকিব ইয়েস এই ফ্ৰেগমেন্টছ বিলাক সেপাৰেট হৈ গল মানে সো এতিয়া আমাৰ যোনটো ফ্ৰেগমেন্টছ আছিল আমাৰ ডিজায়াৰ্ড ফ্ৰেগমেন্টটো আছিল ফৰ এক্সাম্পল আমাৰ ডিজায়াৰ্ড ফ্ৰেগমেন্টটো হল এটো So this is our desired fragment. তো এতিয়া আমি কি কৰিম এই desired fragment টো লাহেকে উঠাই নি লাহেকে এনেকে চামুচ দি বা এনেকা সৰু হেৰি থাকে সুৰি টাইপৰ থাকে স্কেলপেল বুলি কয় স্কেলপেল দি আমি উঠাই পেলাই আমাৰ এই DNA fragment টো আমি উলিয়াই লম তো আমি কি পালো out of all these fragments যোনবিলাক আমি fragments restriction enzyme দি জেনাৰেট কৰিছিলো we have got our desired piece of DNA or our desired gene এতিয়া এই জিনটো আমি কি কৰিম হেতু নেক্সট স্টেপ কিটা তোমালোকে গম পাই থাকিবা সো জেল ইলেক্ট্ৰোফৰেচিছ মানে কি গম পালা মই ৰিপিট নকৰো সো জেল ইলেক্ট্ৰোফৰেচিছৰ প্ৰিন্সিপাল যদি সোৱা মই ইয়াতে দুনিয়াকে তোমালোকক খালি এতিয়া সংজ্ঞাখিনি এবাৰ ৰিড কৰি যাম মই কনসেপ্টখিনি অলৰেডি বুজালো ইয়াৰ প্ৰিন্সিপালটো কি Principle ki gel electrophoresis is a technique used to separate fragments according to their size. Size or upon base kori pela ami DNA fragments black separate korisu. Yes, keneke hoise tomaloke gom paisa. So DNA samples are loaded into wells at one end. Yes, ebilak hol wells. So these are wells. Ebilak wells dekhsane. Ei wells or ami DNA sample bilak load koru. Aru kuntu side e load korisu towards the cathode side, negative side. Negative terminal আমি এড কৰিছো আৰু এই নেগেটিভ আৰু পজিটিভ সাইডটো যদি সোৱা কোলে কানেক্ট কৰিছো পাৱাৰ সোৰ্স হলে এটা ইলেক্ট্ৰিসিটি পাৱাৰ দিছো সো এখানে ইলেক্ট্ৰোফৰেচিছ তাৰ পৰা নামটো আহিছে ওকে আৰু an electric current is applied to pull them through the gel of course DNA fragments are negatively charged so they move towards the positive electrode simple কথা হয়নে
মুভ হৈছে আৰু বেসড অন দ্য সাইজ দে গেট সেপাৰেটেড এতিয়া কথা হল এই সেপাৰেট যে হল আমি খালি চকুৰে এই জেল ডিএনএ ফ্ৰেগমেন্টস বিলাক দেখিব চাব নোৱাৰো সো এতিয়া ধুনিয়াকে সেপাৰেট কৰা পিছতো আমাৰ কাম শেষ হোৱা নাই আমাৰ কাম হ'ব কি ডিএনএ বিলাক ভিজুৱেলাইজ কৰা সো উই হ্যাভ টু ভিজুৱেলাইজ দ্য ডিএনএ তো ডিএনএ ভিজুৱেলাইজ কৰিবলৈ আমাক কি লাগিব কিছুমান ষ্টেইন লাগিব ষ্টেইনিং মানে কি মানে কিছুমান কেমিক্যালৰ ষ্টেইনিং কৰিবলৈ এই জেলখন মানে তাৰ ওপৰত ডুবাই দিব লাগিব যাতে গুটে তা ডিএনএ বিলাক ষ্টেইন হৈ যাওক এই কিহৰ ষ্টেইন কৰিম আমি ইথিডিয়াম ব্ৰোমাইড দিম ইথিডিয়াম ব্ৰোমাইড সো ইথিডিয়াম ব্ৰোমাইডৰ ষ্টেইনিং কৰিব লাগিব গুটে জেলখন সো যেতিয়া ইথিডিয়াম ব্ৰোমাইডৰ তুমি ষ্টেইন কৰিবা তেতিয়া কি হ'ব এই ডিএনএ যোনবিলাক আছে ডিএনএ সাইডে সাইডে ডিএনএ গাত মানে এই ইথিডিয়াম ব্ৰোমাইড বিলাক লাগি যাব আৰু এই ডিএনএ ফ্ৰেগমেন্টস বিলাক যেতিয়া তুমি বা এই জেল ফ্ৰেগমেন্টস যেতিয়া ইউভি এক্সপোজ কৰিবা ইউভি লাইট দি দিবা তেতিয়া এই ইথিডিয়াম ব্ৰোমাইড বিলাক জিলিকি উঠে তেতিয়া জিলিকি উঠলে কি কৰিম আমি দেখা পাম যে ও যত ইথিডিয়াম ব্ৰোমাইড লাগিছে মানে যত ডিএনএ আছিল তত ইথিডিয়াম ব্ৰোমাইড বিলাক লাগি গৈছিল আৰু ইউভি দিয়া লগে লগে ইথিডিয়াম ব্ৰোমাইড বিলাক জিলিকি উঠে কেনেকুৱা ধৰণৰ লাইট দিয়ে ব্ৰাইট অৰেঞ্জ লাইট এটো অৰেঞ্জ হ'ব ব্ৰাইট অৰেঞ্জ লাইট আৰু ব্ৰাইট অৰেঞ্জ যত থাকিব আমি গম পাম যে ডিএনএ খিনি তত আছে আৰু তাৰ ওপৰত বেস কৰি আমি গম ডিএনএ খিনি বা সেই পিস অফ ডিএনএ টো আমি উলিয়াই আনিম আৰু উলিওৱা প্ৰসেসটো কি কও ইলিউশন the process of picking up the DNA picking up our desired DNA is called elution so this was the whole process of whole technique of gel electrophoresis next ami tool pohim cloning factors in the next class thank you so much for watching my video jodi video to bhal pala please like the video subscribe to my channel aru share koriba nijor friends or logot আৰু ভিডিওটো শেষ কৰা আগতে মই তোমালোকক এটা ধুনিয়া ভিডিও দেখাম প্লিজ ভিডিওটো ফলো কৰি লবা ঠিক আছে থ্যাংক ইউ সো মাচ মিট ইউ ইন দ্য নেক্সট ক্লাস বাই বাই ওকে লেটস টক এবাউট দিস জেল ইলেক্ট্ৰোফৰেচিছ মই এটা সৰু এনিমেশন দেখুৱাইছো সো ইয়াত কি কৰো আমি এই ডিএনএ যোনবিলাক ফ্ৰেগমেন্টস বনালো সেইবিলাক ফ্ৰেগমেন্টস বিলাক ধুনিয়াকে আমি এতিয়া লম সৰু সৰু এনেকুৱা টিউবস থাকে সেই টিউবস বিলাকত লম তাৰপিছত এই টিউবস বিলাকক কি কৰিম আমি এইবিলাক ডিএনএ বিলাক আমি লাহেকে এই জেল স্ল্যাবখন এখন হল জেল স্ল্যাব যোনখন আমি বনালো অলৰেডি এই জেল স্ল্যাবত সোয়া তোমালকে যদি সোয়া এইবিলাক কি এইবিলাক হল গাট বিলাক সৰু গাট বিলাক যত আমি ডিএনএ বিলাক লোড কৰিম এতিয়া ইয়া হল স্যাম্পলস বিলাক সো ইয়া হল ফ্ৰেগমেন্টস ডিএনএ ফ্ৰেগমেন্টস বিলাক যোনবিলাক আমি ৰেস্ট্ৰিকশন এনজাইম দি অলৰেডি বনালো তো ইয়া সোয়া এইবিলাক এতিয়া লোড কৰা হৈছে দেখিছা লোড কৰা হৈছে তাত লোড কৰাৰ পিছত কি হয় এই যোনখন জেল আছে তাত সৰু সৰু স্পেস কিছুমান মই যেন কলো সৰু সৰু ফুটা কিছুমান থাকিব সৰু সৰু মানে জালি টাইপৰ এই জালি জানো এনেকুৱা সৰু ফুটা নাথাকে তো এইবিলাক জালি থাকিব স্পেস these spaces allow DNA fragments to pass through the gel so এতিয়া যেতিয়া আমি কাৰেন্টত লগাই দিম to the gel slab since DNA fragments are negatively charged they move towards the positive terminal of the electric field নেগেটিভ বা পজিটিভলে বস্তুবিলাক মুভ হ'ব ডিএনএ যেটো নেগেটিভলি যায় সোয়া কারেন্ট পাস হোৱাৰ লগে লগে এনেকে বস্তুবিলাক সেপাৰেট হ'ব ডিএনএ খিনি ফ্ৰেগমেন্ট হিচাপে শৰ্টাৰ ফ্ৰেগমেন্টস বিলাক আগ পাবগে মানে একবাৰ আগলৈকে যাব বিকজ স্পিড টু ফটককে যাব মানে কিন্তু লংগাৰ ফ্ৰেগমেন্টস বিলাক পিছপিনে ৰখি যাব ইয়েস সো এনেকে ডিএনএ ফ্ৰেগমেন্টস বিলাক আমি সেপাৰেট কৰিব আৰু আমি কেনেকৈ ভিজুৱেলাইজ কৰিম উইথ দ্য ইউজ অফ ষ্টেইনিং টু কি হৈছিল ইথিডিয়াম ব্ৰোমাইডৰ ষ্টেইনিং আছিল আৰু ষ্টেইনিং কৰি পেলাই আমি কি কৰিম সেই স্ল্যাবখন নি পেলাই আমি ইউভি লাইটত থৈ দিম যাতে আমাৰ য'ত ডিএনএ বিলাক আছিল তাত ইথিডিয়াম ব্ৰোমাইড লাগাখিনি জিলিকি যাওক কেনেকুৱা বেঞ্চ বিলাক আমি দেখিবলৈ পাম কালাৰটো ব্ৰাইট অৰেঞ্জ কালাৰ ওকে সো দিস ওয়াজ অল এবাউট your gel electrophoresis meet you in the next class